নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ অন্য এক নতুন ভিডিঅ'ত ত' এইটো ভিডিঅ'ত মই ক'ম যে আপোনালোকে যদি গাহৰি পুহিম বুলি ভাবিছে তো পিগেৰীৰ ক্ষেত্ৰত আপোনালোকে কেনেকৈ আপোনাৰ বিজনেচ প্লেনটো বনাব ত' ভিডিঅ'টো শেষলৈ চাব আৰু ভাল লাগিলে প্লিজ লাইক এটা কৰি দিব চেনেলত নতুনলৈ ছাবস্ক্ৰাইব কৰি দিব আৰু যদি আপুনি অন্য বেলেগ কিবা কেটেগৰীৰ বিজনেছ প্লেন বিচাৰে তেনেক্ষেত্ৰত চেনেলটো ছাবস্ক্ৰাইব কৰি মোক কমেণ্ট ছেকশ্যনত কৈ দিব মই ডেফিনেটলি আপোনালোকৰ কাৰণে এটা ভিডিঅ' বনাই দিম ত' এইটো চাব পাৰে পিগেৰীৰ কাৰণে ত' বাকী বিজনেছ প্লেনৰ দৰে এইটোতো আপোনাৰ নেম অফ দ্য এণ্টাৰপ্ৰেনিঅৰ ত' এছ এইচ জি মেম্বাৰ আৰু মেম্বাৰজনীৰ নামটো এইটো বক্সত দি দিব তাৰপিছত এছ এইচ জি এম আই এছ ক'ড ত' এম আই এছ ক'ডটো আপোনালোকে জানে সেইটো ইয়াত দি দিব তাৰপিছত আহিছে ইয়াত কাৰেণ্ট ইকনমিক এক্টিভিটি ত' আপুনি বৰ্তমানে কি কৰি আছে সেইটো এইটো বক্সত লিখি দিব আৰু আছে ইয়াত কাৰেণ্ট ইনকাম ৰুপিচ পাৰ এনাম ত' বছৰি আপুনি কিমান ইনকাম কৰি আছে সেইটো এইটো বক্সত দি দিব এক্সপাণ্ড ত' আপুনি কি বিজনেচ ষ্টাৰ্ট কৰিম বুলি ভাবিছে ত' সেইটো এইটো বক্সত দি দিব লাগিব যদি পিগেৰী কৰে তেনে ক্ষেত্ৰত আপুনি পিগেৰী দি দিব ঠিক আছে তাৰপিছত কি কৰিব আপোনাৰ ইয়াত আছে টাইপ অফ বিজনেছ আপোনাৰ প্ৰডাকশ্যন হয় যদি বিজনেচটো উৎপাদনকাৰী হয় তেনেক্ষেত্ৰত আপুনি টিক করে দিব সার্ভিস যদি হয় সার্ভিস দিব আর ট্রেডিং হলে ট্রেডিং দিব তো মোস্টলি প্রিগেরি প্রডাকশনের ক্ষেত্রে হয় তো প্রডাকশন টিক করে দিব তার ইনভেস্টমেন্ট প্ল্যান তো নাম্বার অফ সরি নাম্বার অফ পিক আপনি দিবেন পিক টু বি বিড ইন আচ তো ইয়াত পিক নাম্বার অফ পিক টু বি বিড ইন এ ব্যাচ তো আপনি দুটা ব্যাচর করবেন ত' বা আপুনি ত' এতিয়া হ'ল কি আপোনাৰ পিগ কেইটা আপুনি হ'ল গাহৰি পোৱালি ত' গাহৰি পোৱালি ইউনিট প্ৰাইচ তো এটা গাহৰি পোৱালিৰ দাম কিমান হয় ফাইভ থাউজেণ্ড ৰুপিজ আৰু আপোনাৰ কিমানটা গাহৰি পোৱালি লাগে ধৰি লওক আপোনাক দুটা গাহৰি পোৱালি লাগে ঠিক আছে ত' আপোনাৰ ট'টেল কষ্ট কিমান হৈ যাব দুটা গাহৰি পোৱালি পাঁচ হাজাৰকৈ দহ হাজাৰ টকা তাৰপিছত আহিছে হোম মেড ফিড ত' ঘৰত আপুনি খানা বনাই খুৱাব লাগিব তো সেইটো ক্ষেত্ৰত আপোনাৰ ধৰি লওক পাৰ ইউনিটত পোন্ধৰ টকাকৈ খৰচা হ'লে আপোনাৰ তিনিশটা ইউনিট তেনেকুৱা দৰকাৰ হ'ব তাৰমানে আপোনাৰ চাৰি হাজাৰ পাঁচশ টকা এটা দৰকাৰ হ'ব তাৰপিছত মেডিচিনেল কষ্ট আহিব মেডিচিনেলত আপোনাৰ ধৰি লওক পাৰ ইউনিটত দুশকৈ যদি হয় দুটাৰ যদি আপোনাৰ ইউনিট দৰকাৰ হয় তেনেক্ষেত্ৰত চাৰিশ টকা এটা এক্সট্ৰা আৰু দৰকাৰ হ'ব মেডিচিনৰ ক্ষেত্ৰত তাৰপিছত বায়' চিকিউৰিটি মেচাৰমেট মেচাৰ্ছ তো বায়' চিকিউৰিটি মেচাৰ্ছত যদি ধৰি লওক আপোনাৰ মাস্কিট' নাইট বা তেনেকুৱা কিবা ইকুইপমেণ্টছ লাগে তো তেনে ক্ষেত্ৰত ধৰি লওক আপোনাৰ ইউনিট প্ৰাইচ পাঁচশকৈ যদি হয় তেনে ক্ষেত্ৰত আপোনাৰ দুটা ইউনিটত আহি যাব আপোনাৰ এক হাজাৰ টকা তাৰপিছত আহিছে ইঞ্চুৰেঞ্চ যদি ইঞ্চুৰেঞ্চ কৰি লয় তেনেক্ষেত্ৰত আপোনাৰ পাঁচশকৈ যদি হয় ত' দুটাত আপোনাৰ হাজাৰ টকা আহি গ'ল ত' ট'টেল ইনভেষ্টমেণ্ট ত' এতিয়া আপোনাৰ ইনভেষ্টমেণ্টটো আপুনি চাব পাৰে ইয়াত এই গোটেইকেইটা আপুনি যোগ কৰি দিব যোগ কৰি দি আপোনাৰ যিটো ট'টেল খৰচ হ'ব সেইটো এনেকৈ লিখি দিব তাৰপিছত আহিলে ফাণ্ড ডিটেইলছ ত' ফাণ্ড ডিটেইলছ আপোনাৰ কি আহিব এম এম ইউ এৰ পৰা আহিব দহ হাজাৰ টকা সেইটো ফিক্স হয় আৰু বাকী আপোনাৰ চেল্ফ কনট্ৰিবিউচন কিমান থাকিব লাগিব চেল্ফত আপুনি নিজে কিমান কনট্ৰিবিউট কৰিব মানে কিমান দিব আৰু বাকী ছহাজাৰ নশ টকা দিব লাগিব ত' ট'টেল আপোনাৰ হৈ যাব ষোল্ল হাজাৰ নশ টকা ত' ইয়াত আপোনাৰ ষোল্ল হাজাৰ নশ টকা আহি যাব তাৰপিছত ইয়াত আহিলে মাৰ্কেটিং এণ্ড চেলছ প্লেন ত' মাৰ্কেটিং এণ্ড চেলছ প্লেনত প্ৰডাক্ট আপোনাৰ কি ওলাব মিট ওলাব অভিয়াচলি গাহৰিৰ মাংস তাৰপিছত আপোনাৰ ধৰি লওক কেজি কিমান কেজি ওলাব ধৰি লওক আপোনাৰ দুটা গাহৰিৰ পৰা ওৱান ফিফটি কেজি ট'টেল ওলালে মাংস আৰু এভাৰেজ প্ৰাইচ মই এইটো আন্দাজত দিছোঁ আইডিয়া নাই তো দুশকৈও হ'ব পাৰে দুশ পঞ্চাছকৈ হ'ব পাৰে ত' সেইটো আপোনালোকে জানি ল'ব যে কিমানকৈ হয় গাহৰি মাংস পাৰ কেজি তো সেইটো হিচাপত আপুনি দামটো দিব তাৰপিছত ইয়াত আহিছে ট'টেল চেলছ টাৰ্ণঅভাৰ ত' এইটোৱে এইটোৱে পূৰণ কৰি দিলে যিমান আহিব ত' সেইটো হ'ব আপোনাৰ ট'টেল চেলছ টাৰ্ণ অ'ভাৰ ত' ইয়াত চাব পাৰিছে ফৰ্টি টু থাউজেণ্ড আৰু এক্সপেক্টেড এডিচনেল ইনকাম পাৰ ইয়েৰ আৰু বছৰি আপোনাৰ যদি ইয়াৰ বাহিৰেও এইটোৰ বাহিৰেও এই মাংস পইচাৰ বাহিৰেও আপোনাৰ যদি বেলেগ কিবা ইনকাম আছে তো এইটো বক্সত লিখি দিব ত' লিখি দিয়াৰ পিছত ইয়াত ছাবমিটেড বাই ইয়াত মেম্বাৰজনীৰ ছিগনেচাৰটো এইটো বক্সত কৰি দিব কৰি দিয়াৰ পিছত ইয়াত আপোনাৰ একো কৰিবলগীয়া নাই ভেৰিফাইড বাই এইটো ব্লকে কৰিব আৰু এইটো বক্সটো এপ্ৰুভ ৰিজেক্ট বা কমেণ্ট কিবা যদি দিব আছে সেইটো ব্লকে কৰিব এইকেইটা বক্সত তো এইটোৱে আছিলে এইটো ভিডিঅ'ত যদি ভিডিঅ'টো ভাল লাগে প্লিজ লাইক এটা কৰি দিব চেনেলত নতুনলৈ ছাবস্ক্ৰাইব কৰিব লগতে বেলাইকনো দবাই দিব ধন্যবাদ জয় অসম